Hello ছাত্ৰ ছাত্ৰীসকল, ৱেলকাম টু মাই ইউটিউব চেনেল এইচু টিউটৰিয়েল হোম। আজিৰ এইটো ভিডিঅ'ত আমি শিকিম যে ৰুট থকা সংখ্যাক আমি কেনেদৰে যোগ, বিয়োগ, পূৰণ, হৰণ আমি কৰিব পাৰি। এইটো ভিডিঅ'ত আমি এইখিনি শিকিম যে হাউ টু চিম্পলিফাই ৰুট, মানে ৰুট থকা সংখ্যা কেনেদৰে যোগ, বিয়োগ, পূৰণ, হৰণ কৰিব পাৰিম। তো প্ৰথমতে এক নম্বৰ আমাক দিয়া আছে √2 প্লাছ √2। এই দুটা যদি আমি যোগ কৰি দিওঁ কি হ'ব? √2 ইয়াত √2 কেইটা আছে? ইয়াত এটা তাৰ মানে চিম্পলি এটা আৰু এটা যোগ কৰিলে আমাৰ কি হ'ব? দুটা। কি হ'ব? 2√2। ঠিক আছে, √2 যোগ কৰিলে কি হ'ব? 2√2। দুই নম্বৰটো যদি আমি চাওঁ, ইয়াত দিয়া আছে 2√3 আৰু 5√3। তাৰ মানে ইয়াত √3 আছে দুটা, ইয়াত √3 আছে তিনিটা। দুটা আৰু তিনিটা যোগ কৰিলে আমাৰ কি হ'ব? দুটা আৰু পাঁচটা। 2√3 মানে √3 তিনিটা, দুটা আছে ইয়াত, আৰু ইয়াত √3 আছে পাঁচটা। তো দুইটা আৰু পাঁচটা যদি আমি যোগ কৰি দিওঁ আমাৰ কি আহি যাব? 2 আৰু 5 যোগ কৰিলে 7টা। আমাৰ √3 কেইটা হ'ব? 7টা হ'ব। ঠিক আছে, এনেদৰে আমি ৰুট থাকিলে আমি এনেদৰে কি কৰিম? যোগ কৰিম। হৈছে? নেক্সটত তাৰপিছত যদি আমি বিয়োগৰ ক্ষেত্ৰত যদি চাওঁ যে ৰুট থকা সংখ্যা কেনেকৈ আমি বিয়োগ কৰিম, ইয়াত এক নম্বৰ আমাক কি দিয়া আছে? √2 মাইনাছ √2। ইয়াত √2 এটা প্লাছ আছে আৰু ইয়াত √2 এটা কি আছে? মাইনাছ আছে। আমি জানো যে প্লাছ আৰু মাইনাছ যদি এনেকৈ থাকে কি হ'ব? কেঞ্চেল হৈ আমাৰ কি হৈ যাব? 0 হ'ব। তাৰমানে √2 মাইনাছ √2 ইকুৱেল টু কি হ'ব? আমাৰ 0 হ'ব। তাৰপিছত দুই নম্বৰটো যদি আমি চাওঁ যে 5√3 মাইনাছ 2√3, মানে √3 ইয়াত আছে পাঁচটা, তাৰপৰা আমাৰ বিয়োগ কি কৰিব লাগে? তিনিটা কৰিব লাগিব। তেতিয়া আমাৰ কি হ'ব? যে পাঁচটাৰ পৰা যদি দুইটা বিয়োগ কৰি দিওঁ কি হ'ব? তিনিটা থাকিব। ঠিক আছে, কেইটা থাকিব? তিনিটা থাকিব। তিনিটা কি থাকিব? √3 থাকিব। মানে পাঁচটা √3 আছে, ইয়াৰ পৰা দুটা আমাক কি কৰিব লাগে? বিয়োগ কৰিব লাগে। কেইটা থাকিব? তিনিটা √3 থাকিব। ঠিক আছে, তাৰপিছত যদি আমি চাওঁ যে 3√5 মাইনাছ 4√5, এইটো যদি আমি চাওঁ ইয়াত কেনেকৈ আমি কি কৰিম? বিয়োগ কৰিম। ইয়াত তিনিটা √5 আছে আৰু ইয়াত √5 কেইটা আছে? চাৰিটা। এতিয়া চাব লাগিব যে আমাৰ 3√5ৰ পৰা 4√5 বিয়োগ কৰিব লাগে, বেছি বিয়োগ কৰিব লাগে। তেতিয়া আমাক চাব লাগিব যে বেছি কোনটো? এইটো বেছি। ডাঙৰ কোনটো? এইটো। মাইনাছটো বাদে এইটো ডাঙৰ, গতিকে ইয়াৰ আগত কি আছে? মাইনাছ। তাৰ মানে আমাৰ কি হ'ব? মাইনাছ হৈ যাব। এতিয়া 4ৰ পৰা যদি 3 বাদ দিওঁ আমাৰ কি থাকিব? 1 থাকিব। 1 কি থাকিব? 1 কি থাকিব? 1√5। তেতিয়া আমাৰ 1 লিখাৰ দৰকাৰ নাই ইয়াত, গতিকে কি হ'ব আমাৰ? -√5। ঠিক আছে, এনে আমি জানো যে তিনিটাৰ পৰা চাৰিটা বিয়োগ কৰিলে এটা আমাক কি ল'ব লাগিব? ধাৰ ল'ব লাগিব। ধাৰ লোৱা মানে কি? মাইনাছ থাকিব। গতিকে বিয়োগ কৰিলে আমি এনেকৈ আমি কি কৰিব পাৰি? ৰুট থকা সংখ্যা বিয়োগ কৰিব পাৰি। নেক্সটত আমি চাম ৰুট থকা সংখ্যাৰ পূৰণ। ঠিক আছে, ৰুট থকা সংখ্যাৰ আমি কেনেকৈ পূৰণ কৰিম? এতিয়া পূৰণ কৰাৰ ক্ষেত্ৰত আমি কেনেকৈ চাম যে √3 × √3, দুটা ইয়াত কি আছে? √3 আছে। আমি জানো চেম সংখ্যা যদি এনেকৈ পূৰণ থাকে, a × a যদি থাকে মানে কি হ'ব? আমাৰ হ'ব a স্কোৱাৰ হৈ যাব। এনেকৈ √3 × √3 আছে মানে আমাৰ কি হ'ব? √3 a স্কোৱাৰ হৈ যাব। ঠিক আছে, আৰু √3 a স্কোৱাৰ যেতিয়া হ'ব, এই a স্কোৱাৰ আৰু এই ৰুটটো আমাৰ কি হ'ব? কেঞ্চেল হৈ যাব। হৈছে? a স্কোৱাৰ আৰু ৰুটটো আমাৰ কি হ'ব? কেঞ্চেল হ'ব। এতিয়া কথা হ'ল যে a স্কোৱাৰ আৰু ৰুট কেঞ্চেল হয় কিহৰ কাৰণে? কেঞ্চেলটো আমাৰ কেনেকৈ হয়? এইটো যদি আমি চাওঁ যে √3 হোল স্কোৱাৰ, ইয়াত a স্কোৱাৰ আৰু এই ৰুট কেনেকৈ কেঞ্চেল হয়? এইটো কেনেকৈ কেঞ্চেল হ'ব? এইটো যদি আমি চাওঁ, তাৰমানে আমাক √3 মানটো হয় আমাৰ 1/2। √3 ঠাইত আমি কি লিখিব পাৰি? 1/2। তাৰমানে √3 নহয়, ৰুটৰ ঠাইত, এই ৰুটৰ ঠাইত আমি কি লিখিব পাৰোঁ? 1/2। ঠিক আছে, তো ৰুটৰ ঠাইত যদি আমি 1/2 বহাই দিওঁ, আৰু ওপৰত আমাৰ এটা 2 আছে নে নাই? যদি আছে, এনেকুৱা যদি থাকে কি হয়? আমি জানো a টু দি পাৱাৰ m ইনটু ওপৰত যদি এটা n থাকে, এই দুটা পাৱাৰ দুটা কি হ'ব? পূৰণ হৈ যাব। গতিকে a টু দি পাৱাৰ m ইনটু n হ'ব। ঠিক আছে,
এতিয়া যদি ইয়াৰ লগত এইটো আমি তুলনা কৰোঁ, তাৰমানে কি 1/2 আৰু এই 2 কি হৈ যাব, পূৰণ হৈ যাব 1/2 ইনটু 2। এই 2 আৰু 2 কি হৈ যাব, কেনচেল হৈ কি থাকিব 3 টু দি পাৱাৰ 1। 3 টু দি পাৱাৰ 1 মানে কি 3, সেইকাৰণে আমি এইটো ডাইৰেক্ট কি কৰি দিওঁ, কেনচেল কৰি দিওঁ। আৰু কেনচেল কৰিলে আমাৰ এনসাৰ কি আহিব, সমান এনসাৰ কি আহিব 3 আহিব। ঠিক আছে, √3 আৰু √3 পূৰণ কৰিলে আমাৰ এনসাৰ কি আহিব 3 আহি যাব। ঠিক আছে, নেক্সট যদি আমি এইটো চাওঁ যে 5√3 আৰু আমাৰ কি আছে 5√2 আৰু 3√2। ঠিক আছে, 5√2 আৰু 3√2 এই দুটা যদি পূৰণ কৰি দিওঁ, আমাৰ কেনেকৈ পূৰণ কৰিম, এই সংখ্যা দুটা পূৰণ কৰিম আগত। 5 ইনটু আমি কি কৰিম 3 কৰিম, আকৌ এইফালে আমাৰ কি আছে এই √2 আৰু ইয়াত কি আছে √2, সেম সংখ্যা √2 আৰু √2, গতিকে কি হ'ব √2 স্কোয়াৰ হৈ যাব। ঠিক আছে, আৰু √2 যদি স্কোয়াৰ হয় তে 5 3 গুণ আমাৰ ইয়াত কিমান হ'ব 15, আৰু স্কোয়াৰ হ'লে আমি জানো অলপ আগত পাইছোঁ যে এইটো আৰু এইটো কি হৈ যাব কেনচেল হৈ যাব। কেনচেল হৈ আমাৰ কি আহিব 2 আহিব। 2 আহিলে 15 2 গুণ কি হ'ব 30 হৈ যাব। গতিকে এইটো আমাৰ এনসাৰ কি হৈ গ'ল 30 হৈ গ'ল। ঠিক আছে, এনেকুৱা ৰুট থকা সংখ্যা যদি থাকে এনেকৈ আমি কি কৰিব পাৰিম, পূৰণ কৰিব পাৰিম। বাকী যিমান আছে গোটেইখিনিৰ ক্ষেত্ৰত সেম এই ৰুলে হ'ব। এতিয়া আমি চাম হৰণ। এতিয়া যদি আমি ৰুট থকা সংখ্যাৰ হৰণ চাওঁ, হৰণ কেনেকৈ কৰিম, ইয়াত আমাৰ 1 নম্বৰ দি আছে 5√5 ডিভাইড কি আছে √5। √5ক কিহেৰে ভাগ কৰিব লাগে √5ৰে। এনেকৈ যদি আমি চাওঁ, আমি ভাগৰ ঠাইত এনেকৈ ভাগ থাকিলে আমি কি কৰিব পাৰোঁ, আমি ওপৰে তলে লিখিব পাৰোঁ √5 ডিভাইডেড বাই √5। ঠিক আছে, এনেকৈ লিখিব পাৰোঁ। আৰু এনেকৈ যেতিয়া লিখিম, আৰু আমি যেতিয়া লিখিম এই √5 আৰু √5 ওপৰত যদি সেম থাকে সংখ্যা থাকে, তাহলে উপরে আমি কি করতে পারি ক্যান্সেল করে দিব পারি। তার মানে √5 আর √5 কি হয়ে যাব, ক্যান্সেল করলে 1 হয়ে যাব। ঠিক আছে, এইটো অ্যান্সার আমার কি হব 1 হব। তাৰপিছত 2 নম্বৰ এইটো যদি আমি চাওঁ, ইয়াত কি হ'ব যে এইটো আগৰ নিচিনা যদি এনেকৈ কৰোঁ, প্ৰথমটো আমাৰ ক'ত যাব আহিব ওপৰত আহিব 4√3 আৰু 2√3 ক'ত যাব তলত আহি যাব। ঠিক আছে, ভাগ থাকিলে প্ৰথমটো ওপৰত যাব আৰু পিছৰটো তলত আহিব। ঠিক আছে, এতিয়া যদি আমি তল উপরে ক্যান্সেল কৰোঁ, যদি 2 2ত কেইবাৰ যাব 2 বাৰ যাব, আৰু এই √3 আমাৰ কি হ'ব ক্যান্সেল হৈ যাব। ক্যান্সেল হলে আমাৰ বাকি কি থাকিব ওপৰত অকল 2 থাকিব। গতিকে আনসাৰ আমাৰ কি আহি যাব 2 আহি যাব। এনেকুৱা ৰুট থকা সংখ্যা আমি কি কৰিব পাৰিম হৰণ কৰিব পাৰিম। ঠিক আছে, এতিয়া আমি ৰুট থকা সংখ্যাৰ পূৰণ হৰণ যোগ বিয়োগ গোটেইকেইটা যাতে এক লগত থাকে এনেকুৱা দুই এটা এক্সাম্পল আমি কৰিম, যাতে গোটেইখিনি ক্লিয়াৰ আমাৰ হৈ যায় কনসেপ্টখিনি। গতিকে নেক্সটত আমি দুই এটা এক্সাম্পল কৰিম। এতিয়া আমি যদি এইটো চাওঁ যে ইয়াক আমি কেনেদৰে সমাধান কৰিম। ঠিক আছে, ইয়াত দুয়োফালে কি আছে ইয়াত আছে √5, ইয়াত আছে √7, আৰু দুয়োফালে এইটো দুটা কি হৈ আছে পূৰণ হৈ আছে, ব্ৰেকেট দি আছে। গতিকে এনেকুৱা যদি থাকে এইটো আমি কেনেকৈ সমাধান কৰিম। এনেকুৱা যদি থাকে আমি ফাৰ্ষ্ট কি কৰিব লাগিব, এই প্ৰথম ইয়াত যে 5টো আছে এই 5ৰে প্ৰথমতে ইয়াক এই 2ক পূৰণ কৰিব লাগিব। ঠিক আছে, 5ৰে কিহক পূৰণ কৰিম 2ক পূৰণ কৰিম। এনেকৈ আমি প্ৰথমতে ফাৰ্ষ্ট কি কৰিব সেপাৰেটকৈ ভাঙিব পাৰি। ঠিক আছে, যে 5ৰে এইটো পূৰণ কৰি দিম গোটেইখিনি 2 প্লাছ √5। ঠিক আছে, তাৰপিছত ইয়াত কি আছে প্লাছ √7 প্লাছ √7ৰে আকৌ এইটো পূৰণ কৰি দিম। ঠিক আছে, এনেকুৱা যদি থাকে এনেধৰণে এটা এটাকে আমি কি কৰিব পাৰি ভাঙি পাতি লিখিব পাৰি। ঠিক আছে, প্ৰথম 5টোৰে এইটোক এবাৰ পূৰণ, আকৌ প্লাছ √7ৰে এইটোক এবাৰ আকৌ পূৰণ। ইয়াত আমাৰ প্লাছ আছে সেইকাৰণে ইয়াত প্লাছ দিছোঁ, ইয়াত মাইনাছ থাকিলে ইয়াত কি দিলেহেঁতেন মাইনাছ দিলেহেঁতেন। ঠিক আছে, এতিয়া যদি আমি এটা এটাকে পূৰণ কৰি দিওঁ, এই 5ৰে এতিয়া কি কৰিম এই দুটা পূৰণ কৰি দিম। 5 × 2 কৰিলে আমাৰ কি হ'ব 10 হৈ যাব। ঠিক আছে, 5 2 গুণ 10, আৰু 5 × কি হ'ব ইয়াত √5, 5 × কি হ'ব √5 হ'ব 5 √5। ঠিক আছে, তাৰপিছত যদি এই দুটাটো পূৰণ হৈছে, এতিয়া যদি এইটো আমি পূৰণ কৰোঁ কি হ'ব যে 2 এই √7 × কি হ'ব আমাৰ 2 হ'ব। তাৰমানে 2টো এতিয়া কি হ'ব ৰুটৰ আগত আহি যাব, তাৰমানে 2√7। তাৰপিছত এইটোৰে যদি এইটো পূৰণ কৰি দিওঁ কি হ'ব যে √7 × √5।
এনেকুৱা এইটোৰো ৰুট আছে এইটোৰো ৰুট আছে গতিকে এনেকুৱা যদি ৰুট থাকে এই পূৰণটো আমাৰ কি হ'ব প্লাছ মাইনাছ প্লাছে প্লাছ তো ইয়াত প্লাছে হ'ব ইয়াত আমাৰ প্লাছে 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 হৈছে ঠিক আছে তো প্লাছ প্লাছে প্লাছ প্লাছে প্লাছে প্লাছ হৈ যাব ঠিক আছে এইটোৰে যদি পূৰণ কৰি দিই এই দুইটাত কি আছে ৰুট আছে না নাই ৰুট যদি থাকে এই সংখ্যা দুটা ৰুটৰ ভিতৰতে আমাৰ কি হৈ যাব পূৰণ হৈ যাব ঠিক আছে ৰুটৰ ভিতৰতে আমি পূৰণ কৰিব পাৰি নাইবা আমি এনেকে এটা এটা কৰিব পাৰি যে √7 ইনটু √5 ঠিক আছে এইটোক আকৌ আমি কি কৰিব পাৰি ৰুটৰ ভিতৰত সোমাই ল'ব পাৰি এটা ৰুট দুটা মিলি এটা ৰুট দি ভিতৰত সোমাই ল'ব পাৰি ঠিক আছে তাৰ পিছত যদি আমি চাওঁ এইটো আৰু এইটোৰ লগত যোগ বিয়োগ নহব কিয় নহব কাৰণ ইয়াত আছে √7 ইয়াত আছে √5 গতিকে এই দুটা যোগ বিয়োগ নহব এইটো সেম থাকিব 10 + 5 √5 + 2 √7 ঠিক আছে আৰু ইয়াত যদি আমি পূৰণ কৰি দিও 5 7 গুণ আমাৰ কিমান হ'ব 35 হৈ যাব ঠিক আছে ৰুট কিমান হ'ব 35 হ'ব ঠিক আছে এইটো থাকিব এতিয়া গোটেইখিনিৰ লগত কি এটাৰ লগত আমাৰ কি নহব যোগ বিয়োগ নহব কিয় কাৰণে নহব কাৰণ ইয়াৰ লগত কোনো সিমিলাৰিটি নাই ইয়াত √5 ইয়াত √7 ইয়াত √35 গতিকে আমাৰ এইটোৰ আনসাৰ কি হ'ব এইটোৱে হ'ব ঠিক আছে গতিকে আৰু লাষ্ট নেক্সট এটা এক্সাম্পল কৰি ভিডিওটো আমি শেষ কৰি দিম নেক্সটত আমি এইটো যদি চাও ইয়াত কি 5 + √5 5 - √5 এইটো যদি আমি ভালদৰে লক্ষ্য কৰো এটা সূত্ৰত সোমাই আছে আমি জানো এনেকা এটা সূত্র আছিল যে a + b * a - b এই সূত্রটো ইকুয়াল টু কি আছিল a² - b² এইটো যদি আমি চাও ইয়াৰ a ঠাইত আছে 5 আকৌ b ঠাইত আছে √5 মানে 5 এটা প্লাস আছে এটা মাইনাস আছে দুটাৰ মাজত পূৰণ আছে এটা প্লাস আছে এটা মাইনাস আছে দুটাৰ মাজত পূৰণ আছে মাইনাসটো ইয়াত পিছত দিছে ইয়াত প্লাসটো আগত দিছে কোন হয় গতিকে a + b a - b a + b a - b ঠিক আছে a² - b² এর ঠাইত আমার কি আছে 5 আছে গতিকে a² মানে কি হবে 5a² - b² b ঠাইত কি আছে আমার এটু a আছে আর এটু কি আছে আমার b সেম এটু a এটু আমার আছে b গতিকে a² - b² মানে a² হইছে 5a² b² মানে √5a² এটু যদি স্কয়ার করে দিই 5 5 গুণে আমার কিমান হবে 25 আর এটু স্কয়ার রুট ক্যান্সেল হবে অলপ আগতে আমি পাইছো রুট স্কয়ার ক্যান্সেল হবে কি থাকিব 5 থাকিব এটা 25 এর পর 5 বাদ দিলে আমার आंसर কি আহি যাব 20 আহি যাব आंसर আমার কি আহিব 20 আহি যাব এইটাই आंसर হবে ঠিক আছে তে নেক্সটত আমি এইটু যদি করু এইটু কেনে ধরে আমি সমাধান করিম যে এইটু √3 + √7 হোল স্কয়ার দিছে আমাকে কি দিছে √3 + √7 হোল স্কয়ার এটু যদি আমি দেখা পাও যে এটা সূত্রত পড়িছে এইটু a + b হোল স্কয়ার এটু যদি আমি a ধরু এটু যদি আমি b ধরু কি হবে যে a + b হোল স্কয়ার ইকুয়াল টু আমার সূত্র কি আছিল a² + 2ab + কি আছিল b² এটু যদি a হয় এটু যদি b হয় তাই সূত্র যদি আমি প্লাই দিও কি হবে a² মানে এর ঠাইত কি আছে √3 a² + 2a কি আছে √3 আর b কি আছে √7 2ab + b² b ঠাইত কি আছে আমার √7 আছে গতিকে b² ঠিক আছে এতে আমি জানো a² রুট ক্যান্সেল কি থাকিব 3 আর এইটু 2 থাকিব আর এইটু আমি অলপ আগত পাইছো যে এনেকা দুটা সংখ্যা যদি √থ সংখ্যা পূরণ হয় কি হবে দুটা মিলি এটা √থ সংখ্যা দুটা ভিতৰত পূরণ হৈ যাব 3 7 গুণ কিমান হ'ব 21 প্লাস এইটু কি হবে স্কয়ার রুট ক্যান্সেল কি হবে 7 হৈ যাব তার পিছত 3 আৰু 7 যদি আমি যোগ কৰি দিও কিমান হ'ব আমাৰ 10 হ'ব আর ইয়াত আহিব আমাৰ 2√21 এটো আমাৰ आंसर কি হৈ যাব এইটোই আহি যাব হৈছে ঠিক আছে গতিকে আজিৰ ভিডিওটো এইখিনি আৰু ভিডিওটো যদি ভাল লাগিছে লাইক কৰিবা কমেন্ট কৰিবা আৰু শেয়ার কৰিবা আৰু যদি নতুন আহিছে চ্যানেলটো সাবস্ক্রাইব কৰি দিবা ধন্যবাদ আজিৰ কাৰণে